কিছুমান বয়সৰ পৰা এই বিষয়টো ভাল পাওঁ। আমাৰ ঘৰত মানে কি সৰু পৰাই বাদ্য চলাচল হৈ থাকে, মই বজাওঁ আৰু তাৰপিছত মই নিজেও কিছুমান বস্তু বনাবলৈ ল'লোঁ। বাদ্য বনাওঁ আৰু বজাওঁ, বিভিন্ন ঠাইত প্ৰগ্ৰেমো কৰোঁ, তেনেকৈ এই ডগৰ বনাওঁ, তাৰপৰা একতৰা বনাওঁ, ৰামতাল বনাওঁ, কৰতাল বনাওঁ, ৰেপনি বনাওঁ, এনেকৈ বিভিন্ন ধৰণৰ বাদ্য লোকবাদ্য মই বনাওঁ আৰু সেইমতে মই বজাওঁ। গুৰুজনৰ আৰ্হিৰ যিখিনি মানে গুৰু আসন, গুৰু আসনৰ আৰ্হিৰ যিখিনি বস্তু মানে যেনেকৈ গছা, ধূপদানি, তাল থোৱা, আঙহা, তাৰপিছত ধৰক আৰু তেনেধৰণে বাদ্যযন্ত্ৰ, সিংহাসন, কৰণী ইত্যাদি কৰি এইবিলাক মই নিৰ্মাণ কৰোঁ। আপোনাৰ